নমস্কাৰ। আমাৰ সকলোৰে মৰমৰ কবি প্ৰণৱ কুমাৰ বৰ্মন, তেওঁৰ যিবোৰ কবিতা মই ভাল পাওঁ তাৰ ভিতৰত অত্যন্ত ভাল লগা এটা কবিতা হৈছে মই দেৱদাস। তপন দাসৰ কণ্ঠৰ কবিতাটো যেন সোণত সুৱগা জৰাইছে, মই মাজে মাজে শুনো সেই কবিতাটো, আজিও শুনিম, আপোনালোককো শুনাম। আহকচোন আগবাঢ়ি যাওঁ। কবিতাটো মই বজাই দিছোঁ। মই দেৱদাস, কেনে আছা পাৰো? কালিও একেদৰে ঠিকঠিকীয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চুলি মেলি আছিলা, কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত, যে মই স্থিত প্ৰজ্ঞ হৈ থাকো কেনেকৈ। তামাম চিগাৰেট শেষ কৰি সাতবাক হৈছো, মদৰ বটল শেষ কৰি হৈছো, মোৰ খায়াম ইয়ে দিল মাংগে মোৰ, আৰু তোমাৰ কাণহাৰ নাই, কেৱল জ্বলাই মাৰিছা। শপত খাইছো যি হাতেৰে তোমাক স্পৰ্শ কৰিছো, সেই হাতেৰে মই চিঙা নাই গোলা, যি ওঠেৰে চুমা খাইছো তোমাক, সেই ওঠেৰে কৰা নাই অপলাহ, তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওক। এনেদৰে তুমি আঁতৰি গলে উন্মাদ পৃথিৱী অযুত বছৰ, এনেদৰে তুমি থৰ হৈ চকুৰ ফালে চালে পৃথিৱী চিৰকাল নিশ্চ, কেনে আছা পাৰো? এৰি থৈ আহিলা নেকি সৰল বিশ্বাসক শৈশৱৰ সমুদ্ৰত, পাহৰণিৰ ধৌবোৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলি আকাশক, মোহনীয় যৌৱনৰ নীল স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ধৱল স্তৱত? এনেদৰে তুমি মই ঘূৰিৰ বুৰঞ্জিত দুখৰ স্বপ্ন হৈ যামনে? মই অসমৰ্থ কবি, তোমাৰ হিয়া ভগা বিননিৰ অৰ্থ নুবুজো, রুই রুই বাজে করবাদ ভোগে ভাগরে স্কুল সুতির ঘন্টা, একর একুল এডিম সেডিম বা কেনে আসা পারু? এয়া তোমার ওলা ফটো বুকুত বান্ধে এঢোক ফটিকা পান করো, আর কান্দো তোমার হুঁয়রণীরে। কথা আসিল এদিন আমি পালন করিম সেউজিয়া উৎসব, কথা আসিল, কথা আসিল বহুত কথা, কত কি মুখ গুমঠাই এতিয়া গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ, গম ঘম ৰঙা দুগালত লিখিছা নেকি চিঠি ৰাখৰ ৰাতি ৰাতি? আজি বৰ দুখ লাগি গল, মোৰ ভালপোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখন ঠিক নৰল, মদ খালে বুকুৰ বৰষুণত তিথি বৰ ভাল লাগে, মদ খাওঁ দিয়া দিয়া শূন্যতাৰ গিলাচত বাকি দিয়া হেৰুৱাৰ হিৰণময় পাত্ৰ। তুমি সপোন আৰু ভাৱনা তিমান আমনি কৰা। কি সুন্দৰ কবিতা এইটো! তাতে তপন দাসৰ কণ্ঠই, মই আগতে কৈছোঁ, কণত সুৰকা চৰাইছে। এই কবিতাটোৰ অৰিজিন যিটো ভিডিঅ', সেইটো যদি আপুনি চাব খুজিছে তেনেহ'লে তাৰ লিংকটো আমি আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিছোঁ, তাত গৈ চাব পাৰিব। আৰু প্ৰণৱ কুমাৰ বৰ্মন নামৰ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰিব। লগতে অনুৰোধ, আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ সহযোগ পালে আমি এনেধৰণৰ ভিডিঅ' আকৌ আগলৈ লৈ আহিম। আজিলৈ সামৰিছোঁ, ধন্যবাদ।